আৰু মিহিৰে চাকিব ধৰিছে। ৰিমা, হেই গাইজ, ৱেলকাম বেক টু আৱাৰ চেনেল মিহিৰিমা। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনাৰ খবৰ ভাল, আমাৰ খবৰো ভাল। আজি তিনিদিনৰ মূৰত এটা ব্লগ লৈ আহিছোঁ। গৰমতে ব্লগ বনোৱা একেবাৰে এলাহ হৈ গৈছে, তো আজিৰ ব্লগটো চাই আপোনালোকে ভাল পাব বুলি ভাবিলোঁ। তো বোলক আজিৰ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। ৰাতিপুৱাৰ চাহকাপ লৈ বহিছোঁ আৰু, লাল চাহ আৰু পোহা। পোহা বহুত দিন খোৱা নাছিলোঁ এইবাৰ, তো আজি ৰাতিপুৱা উঠিয়ে পোহা খাবলৈ মন গ'ল। তো সেইকাৰণে মানে হেলদি ব্ৰেকফাষ্ট বুলি পোহা আৰু লাল চাহ লৈ লৈছোঁ। আপকা অকমচক মিলায়া নিম্বু আৰু। তো গাইজ, আমি চাহকাপ খাই লওঁ ৰাতিপুৱাৰ। মিহিৰৰ নেমু টেঙা আৰু হানি মিক্স কৰিব বাকী আছে বোলে, মই নাখাওঁ, মই এনেকৈ খাম। আলু কণীৰ দম মানে ৰিমু রোটি হ্যাঁ আজ। मैं डर गया था, मेरे को लगा आज हैवी रेसिपी बन रही है तो मेरा रोटी स्किप हो गया क्या? ठीक है, आ जाओ। तो बहुत दिन एक रील्स बनवा नाछिलो, आज भाविलो रील एटा बनाम बुली। आरो बहुत दिन कॉन्टेक्ट लेंस यूज करा नाछिलो, बहुत केटा एने पड़ी आछे, भाविछो आज एटा यूज करू। आज एटु यूज करिम बुली भाविछो, एक्वा कलरर हय, স্নোফ্লেক গ্ৰে কালাৰ। মই বহুত বেয়া পাওঁ এইবিলাক ইউজ কৰিব, মানে লগাব নাজানিলে বহুত টাইম লাগে ন, সেইকাৰণে বেয়া পাওঁ। আকৌ পিন্ধি বহুত ভাল পাওঁ, দেখাত বহুত ধুনীয়া দেখিছোঁ কুৰুতা। সেইদিনাখন মই আপোনালোকক লেহেংগা এযোৰ অহা বুলি কৈছিলোঁ, সেইযোৰাৰ ভিডিঅ' শ্বুট বাকী আছিলে, তো ভাবিলোঁ আজি সেইযোৰাৰে কৰোঁ। যি গতিকে মানে আজি ফ্ৰী আছোঁ, পূৰা একদম বিচনা ভৰ্তি কৰি থৈ দিছোঁ চব বস্তুবিলাক ওলাই পিনে। তো এতিয়া ৰেডি হ'বলৈ ধৰিছোঁ মই, মেকআপ কৰা হৈ গ'ল, এতিয়া মোৰ আই মেকআপখিনি বাকী আছে, সেইখিনি কৰি লওঁ। ৰিমা, তো গাইজ একেবাৰে ৰেডি চেডি হৈ পিনে ভিডিঅ' বনোৱা হৈ গ'ল, চুলি তুলি বেয়াই হৈ গ'ল। তো একচুৱেলি মই এইটো ব্লাউজৰ পিচটো বনোৱা নাই, এনেই ডিজাইন দি দিছোঁ নবনোৱাকৈ। তো ফাইনেল লুকটো দেখাই আছোঁ কেনেকুৱা দেখা হৈছে। তো ফাইনেল লুকটো এনেকুৱা হৈছে, ব্লাউজৰ পিচটো বনোৱা নাই, মই এনেকৈ গাঁঠি পিনে আগৰ পিনে এটা এনেকৈ ক্লিপ লগাই পিনে আৰু ডাঙৰ হাৰৰ ছেট এটা পিন্ধি পিনে ভাবিছিলোঁ ডিজাইন কৰিম বুলি। ব্লাউজৰ পিচ বনাব টাইম নাই, পইচাও গুচি যায়। আৰু লেহেংগাটোতো জানি, এইটো লেহেংগাটো তলৰ পিনে মানে দেখুৱাব মানুহ নাই, মিহিৰে গা ধুব গৈছে। তো এনেকুৱা দেখা হৈছিলে, বহুত গৰম লাগিছে এতিয়া। তো খোলোঁ, খোৱাৰ টাইম হৈ গ'ল, তো এতিয়া খাই লওঁ। কেনেকুৱা লাগিছে কমেণ্টত জনাব। कैसा है रिमू आपका आइसक्रीम? मस्त है, मीठा लेकिन ज्यादा है, टेस्ट करके देखो आप। दो थोड़ा सा मीठा है ना मेरा वाला, ये चक्के ले। अच्छा ही हुआ, ये अच्छे ही लगते हैं। उसमें शक्कर नहीं डाला है तो अच्छा लगेगा।
गर्मी में कौन गर्म दूध डालेगा इसमें। आज रीमा ने स्पेशल गुजराती स्पेशल खाना बनाया है मेरे लिए, कढ़ी और खिचड़ी, पीला खिचड़ी। हाँ तो इसमें कुछ नहीं है देखो, भात और दाल है उसके, पीला खिचड़ी। आज हम येलो डे मना रहे हैं, तो पीला खिचड़ी और पीला कढ़ी खाएंगे हम। ठीक है, मैं बैठ रहा हूँ रीमा, भूख लग रही है मेरे को देख के। स्पून चाहिए? मिहिरे साखी धरी से, माने मैं बनाले अलमान বেলেগ হয় ন বস্তুবিলাক, সেইকাৰণে কেঁচা কৰি চাইয়ে দেখো গাইজ। আগতে মই বেয়া পোৱা আছিলোঁ কৰি খাবলৈ, বাট এতিয়া মিহিৰৰ লগত থাকি থাকি ময়ো ভাল পাওঁ, দুনুগা ফেভৰেট আমি, তো খাবলৈ বহুতে ভোক লাগিছে। তো গাইজ আজিৰ কাৰণে বাই বাই, লগ পাম অহাকালি আৰু এটা নতুন ব্লগ লৈ। টেক কেয়াৰ, গুড নাইট।